আপোনালোক নিশ্চয় ভালে আছে। আজি মই আপোনালোকক লৈ যাম মেঘালয়ৰ চেৰাপুঞ্জীত অৱস্থিত এটা বৃহৎ আকাৰৰ পিলাৰৰ ওচৰলৈ। আৰু এই পিলাৰভাগ দেখিবলৈ আমাৰ শিৱলিংগৰ নিচিনা। আৰু ইয়াৰ পৰা শ্বিলঙৰ পৰা এবাউট 65 কিলোমিটাৰ হয়। তেতিয়াহ'লে আহি থাককচোন মোৰ লগত সেই পিলাৰভাগ চাবলৈ। সম্পূৰ্ণ 65 কিলোমিটাৰ অতিক্ৰম কৰি আহি আমি পাইছোঁহি এতিয়া খ ৰমহা টুৰিষ্ট স্পট। আহকচোন ভিতৰলৈ সোমাই যাওঁ। মই সোমাই আহি এখন চাইনবোৰ্ড দেখিছোঁ আৰু এই চাইনবোৰ্ডখনত কি লিখা আছে মই ভিতৰলৈ গৈ সকলোবিলাক বুজাই দি আছোঁ। 180 ষ্টেপ যদি তললৈ নামি যাওঁ তেতিয়াহ'লে সেই পিলাৰভাগ একদম টাচ কৰিবলৈ নহয়, একদম ওচৰৰ পৰা দেখিবলৈ পাম। কিন্তু মই এতিয়া নাযাওঁ, কাৰণ মই আজি কি মিষ্টেক কৰিলোঁ জানেনে? মইতো বহুত ডাঙৰ মিষ্টেক কৰিলোঁ। মোৰ জোতাযোৰ অকণমান হুইল লগাই পিন্ধি আহিলোঁ, কেতিয়াও নাহিব। মই সাধাৰণতে নাহোঁ, কিন্তু আজি মই কি ভুল কৰিলোঁ নিজে নাজানো। গতিকে মই চৰি, মই একদম তলৰ পৰা আপোনালোকক দেখুৱাব নোৱাৰিলোঁ। তথাপিতো মই যিমানখিনি পাৰোঁ আহিছোঁ। আহি পেলাই মই আপোনালোকক দুটামান ষ্টেপ তললৈ নামি আহি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। চাওক পিছটো, দেখিছেনে? এই পিলাৰভাগ 200 ফিট ওখ আৰু জনবিশ্বাস মতে এই গাঁওখনত এজন ৰাক্ষস আছিল আৰু এই ৰাক্ষসজনক গাঁৱৰ মানুহে ভাল নাপাইছিল আৰু বুদ্ধি কৰি ৰাক্ষসজনক মাৰিবৰ কাৰণে এদিন খাবলৈ মাতি তেওঁ খোৱা বস্তুত বিভিন্ন ধৰণৰ জোঙা গজাল মিহলি কৰি দিছিল, যাৰ ফলত ৰাক্ষসজনৰ মৃত্যু হৈছিল আৰু হাতত থকা জোলাটো কালক্ৰমে ফৰ্মেশ্যন হৈ এই পিলাৰভাগ হৈছিল। একদম ফ্লেট স্পৰ্টছ শ্বু পিন্ধিব। মই সদায় স্পৰ্টছ শ্বু পিন্ধো, কিন্তু আজি বা মোৰ কি হ'ল মই নাজানো, কিন্তু মই আজি স্পৰ্টছ শ্বু নিপিন্ধিলোঁ। চাওক দেখিছেনে কেনেকৈ আছে, দেখিছেনে? শিৱ পিলাৰ বুলিও কোৱা হয়, কিয় জানেনে? একদম আমাৰ শিৱলিংগৰ নিচিনা দেখিবলৈ। লোকেল ভাষাত কোৱা হয় খ ৰমহা। মোৰ মুখত হয়তো ইয়াৰ নামটো ইমান ভালকৈ ওলোৱা নাই, কিন্তু মই ইয়াতে যিজন মানুহ থাকে ইয়াৰে লোকেল, তেখেতৰ মুখেদি শুনিব খুজিছোঁ যে এই জেগাখনৰ নামটো কি, সুধক এবাৰ কৈ দিব। খ ৰমহা শুনিলেনে? কাৰণ মই এইটো কাৰণে কৈ দিছোঁ, মোৰ প্ৰনাউঞ্চিয়েশ্যন হয়তো ভাল নহ'বও পাৰে, এখেত যিহেতু ইয়াৰ লোকেল গতিকে এখেতৰ মুখত প্ৰনাউঞ্চিয়েশ্যন ভাল হ'ব। ইয়াত হয়তো বৰষুণ জুন জুলাই মানত আহিলে ইয়াত ধুনীয়াকৈ এইটো একদম ফলছ টাইপৰ বৈ থকাও দেখিছোঁ মই, অলপ অলপ পানী বৈ আছে। কিন্তু এতিয়া কি হ'ব, এতিয়াতো বৰষুণ নাই, বহুত বৰষুণ কম এইবাৰ। জুন জুলাইৰ মাজত পাছত যদি আপোনালোক আহে হয়তো ইয়াত এনেকৈ ধুনীয়াকৈ পানী বৈ থকাও দেখিবলৈ পাব চাগে। দেই দেখিছেনে, দেখিছেনে? মই অকণমান কেমেৰাটো দি মই ঘূৰাই দিবলৈ চেষ্টা কৰিছোঁ। চাওক চাওকচোন আমাৰ নৰ্থ ইষ্টতে কিমান ধুনীয়া ধুনীয়া বস্তু আছে। আপোনালোকে হয়তো চেৰাপুঞ্জীৰ অন্য কিছুমান স্পটলৈ আহিছে, কিন্তু এই স্পটটোলৈ হয়তো নাহিবও পাৰে। এবাৰ আহি পেলাই এবাৰ চাওকচোন, দেখিলে গম পাব কিমান ডাঙৰ। ইয়াত এখন ধুনীয়াকৈ পাৰ্কো বনাই থৈছে, অকণমান দেখুৱাই দিছোঁ চাওকচোন। ধুনীয়া জেগাখনৰ পৰা এতিয়া আপোনালোকৰ মাজৰ পৰা বিদায় ল'ব লাগিব। আকৌ এটা ধুনীয়া ব্লগ লৈ আপোনালোকৰ লগত উপস্থিত হ'ম। আৰু সদায় যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈছে, সদায় মোৰ লগত কানেক্ট হৈ থাকে, সেইসকলক মই
অশেষ অশেষ ধন্যবাদ জনাইছোঁ। আৰু যিসকলে এতিয়াও মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰক আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব, কিয়নো সেই বেল আইকনটো দবালে আপোনালোকে মই কৰা ভিডিঅ'বোৰৰ নটিফিকেশ্যন পাব। আৰু মই নৰ্থ ইষ্টৰ সকলোবিলাক, এতিয়া শ্বিলঙৰ দেখুৱাই আছোঁ, তাৰপিছত নৰ্থ ইষ্টৰ সকলোবিলাক জেগাৰ কোনাই কোনাই দেখুৱাবলৈ চেষ্টা কৰিম। আৰু নৰ্থ ইষ্টৰ লগতে নৰ্থ ইষ্টৰ বাহিৰৰ জেগাখিনিও মই দেখুৱাবলৈ আপোনালোকলৈ চেষ্টা কৰিম। তেতিয়াহ'লে এতিয়া মই আপোনালোকৰ পৰা বিদায় ল'ব লাগিব, আজিলৈ আহোঁ।